যে আমি গাৰো কমিউনিটি হৈ যিমানখিনি অল আসামত আছে আমাৰ ডিমাণ্ড এইটো আছিলে যে আমাক গাৰো অটোনমাস কাউন্সিল ইন ছেটেলাইট বেসিছ ইন আসাম আমাৰ এইটো দাবী আছে আৰু এইটো দাবী কৰোঁতে চৰকাৰে আমাক গাৰো ডেভেলপমেণ্ট কাউন্সিলটো দিছে যোৱা 2021 জানুৱাৰীত এতিয়া দুবছৰ হ'ব কিন্তু চৰকাৰে নামৰ কাৰণেহে অকল গাৰো ডেভেলপমেণ্ট কাউন্সিলটো আমাক দিয়া হৈছে কিন্তু আমাৰ প্ৰগতিৰ কাৰণে বা আমাৰ ডেভেলপৰ কাৰণে একো সিদ্ধান্ত লোৱা নাই একো চিন্তা কৰা নাই সেইকাৰণে আজি আমি গাৰো অট'নমাছ ইউনাইটেড গাৰো অট'নমাছ কাউন্সিল মুমেণ্ট কমিটি হৈ আমাৰ দাবী এইটো যে আমি আমাক গাৰো অট'নমাছ কাউন্সিলটো আপগ্ৰেডেশ্যন কৰি আমাক গাৰো অট'নমাছ কাউন্সিল লাগে আমাৰ এইটো দাবী আৰু যদি চৰকাৰে 2024 চনৰ এমপি ইলেকশ্যনৰ আগত আমাৰ এই দাবীটো মানি নলয় তেন্তে আমি বাধ্য হ'ম যে আমি ৰাস্তাই ঘাটে ওলাম আৰু আমাৰ যি কথা বতৰা চৰকাৰৰ লগত ক'ব লাগে আমি চৰকাৰৰ লগত যুঁজিম আৰু যদি তেতিয়াও যদি নামানে আমাক অট'নমাছ কাউন্সিল ছেটেলাইট বেসিছ ইন আসাম এইটো নিদিয়ে তেন্তে আমি বাধ্য হ'ম যে এইটো ৰুলিং চৰকাৰৰ লগত আমি চৰকাৰৰ আমি এগেইনষ্টত যাবলৈ বাধ্য হ'ম ইয়াৰ কাৰণে আমি গাৰো অট'নমাছ কাউন্সিল গাৰো অট'নমাছ ডিমাণ্ড কমিটি হয় আমি এইবিলাক গোটেইখিনি সিদ্ধান্ত লোৱা হৈছে আৰু সেইকাৰণে আজি আপোনালোকৰ চেনেলৰ জৰিয়তে অসম চৰকাৰক আমি এই আমাৰ দাবীটো জনাইছোঁ ধন্যবাদ।